বৰ ধুনীয়া সুন্দৰ পিজ্জাটো বনাইছে, দেখি লোভ লাগি গৈছে ন। তো দাদাৰ পিজ্জাটো খুব সুন্দৰ লাগিলে, আপুনি ৰঙা যে দেখিছে এইটো বেলেগ বুলি নাভাবিব। তো গাইজ, বহুদিনৰ মূৰত আজি ফাইনেলি ইউটিউবলৈ আকৌ আগমন ঘটিছে। আৰু কি ক'ম আৰু, 15 মাহৰ মূৰত আকৌ আহিছে আজি হোলী, আজি গোহাঁই মূৰত দিয়া। এতিয়া আমি গৈ আছোঁ বৰদোৱা, বৰদোৱাত আজি মেলা আছে। এয়া আমাৰ মেকানিকে কাম কৰি আছে, হাই কৰি দিয়া, হাই। এয়া গাইজ, আজি প্ৰায় 15 মাহ মই ইউটিউবত নাছিলোঁ। তো 15 মাহৰ মূৰত আজি আকৌ আৰম্ভ কৰিলোঁ, আৰম্ভ কৰিছোঁ ৰূপ অসমৰ ঘৰত। এয়া যাৰ পৰা ইউটিউব ইনস্পায়াৰ হৈছিলোঁ, তেখেতৰ ঘৰত আজি আহি আৰম্ভ কৰিছোঁ। আজি গোসাঁই মূৰত দিয়া হোলী, আপোনালোক সকলোকে হেপী হোলী মোৰ ফালৰ পৰা থাকিল সকলোকে। তো গাইজ, এতিয়া ফটাফট গাড়ী চাড়ি কাটি লৈ গাইজ এয়া ঘৰলৈ আহিলোঁ। ঘৰত কোনো নাই, তো বহুতখিনি কাম কৰিবলৈ আছে। এতিয়া কোনফালে মাৰিছিলোঁ, হেণ্ডেলে খোলা নাই। তো বহুতখিনি কাম কৰিবলৈ আছে, তো এতিয়া কামখিনি কৰি লওঁ। ঘৰৰ দৰ্জা চৰ্জা খুলিলোঁ গাইজ। এতিয়া আমি যাবলৈ ওলাইছোঁ বৰদোৱা, আৰু মোৰ লগত যাব এয়া আমাৰ দেৱানন্দ পৰাশৰ। তো গাইজ বলক, এতিয়া ভিডিঅ'টো শেষলৈকে চাওক। তো গাইজ ঘৰৰ পৰা ওলালোঁ, এতিয়া গৈ আছোঁ, সুন্দৰকৈ গৈ থাকিম। মই আৰু দেৱানন্দ পৰাশৰ দুয়ো বন্ধু আজি গৈ আছোঁ বৰদোৱা মেলা ন। অতনু কি খবৰ, বহুত দিনৰ মূৰত আছত, কেনেকুৱা? আজি আহিলোঁ ন বৰদোৱা ফুৰিবলৈ। এয়া বৰ ধুনীয়া ঘৰ বনাইছে, ঘৰটো দেখাই দিছোঁ অলপ, বৰ ধুনীয়া ঘৰ বনাইছে ল'ৰাটোৱে। এয়া অলপ পানী খাই আছোঁ, ইয়াকে আকৌ উঠাওঁ। এয়া চাহ খোৱালে আমাৰ এয়া একেলগে পঢ়া, দামটো কোৱাচোন। হিমামণিয়ে চাহ খোৱালে এয়া বৰমা, ই কিন্তু লাজ কৰে, ই লাজ কৰে, উঠিব ইটো আৰু লাজ কৰে। এয়া হিম আকৌ বা বজা এয়া এয়া গেট। তো গাইজ, এতিয়া আহি পাই গ'লোহি এখন বৰদোৱা মেইন গেট, এখন দোকানৰ মেইন গেট। তো আমি দুজন আহি পেলাই পাই গ'লোহি, দুজন পাই গ'লোহি। আৰু ইয়াত বৰ ধুনীয়া, ঢেৰ মানুহ হৈছে, বহুত মানুহ হৈছে। আৰু আপোনালোকে চাই যাওক ভিডিঅ'টো শেষত, গেট এতিয়া ভিতৰলৈ নোসোমাওঁ, মানে এতিয়া ভিতৰলৈ সোমালে বজাৰ চজাৰ খুলিব লাগিব। তো এতিয়া ভিতৰলৈ নোসোমাওঁ, বজাৰখন প্ৰথম চাই আহোঁ ন, বোলা এতিয়া বজাৰখন চাই আহোঁ। বেক দুৱাৰ আৰু বেক দুৱাৰৰ ফালে গৈ আছোঁ। ক'লা ক'লা আহা, এইটো কিবা এটা জুচ হয়, লেমন 10, এপল 10, 10 টকা, সব 10 টকা। ফাইন, এইটো যে ৰঙা যে দেখিছে এইটো বেলেগ বুলি নাভাবিব, এইটো হৈছে এপল জুচ। মানে ৰঙা হ'ল বুলি আৰু লালটো নহয় আকৌ দেই, এপল জুচ কেনেকুৱা হয় খাই চাওঁ। পুৰা হেৰি আছে দেই, ভাল লাগিছে, ধুনীয়া ধুনীয়া জেগা আছে দেই। দাদা, এইবিলাক জেগাৰ দাম কিমান, এইবিলাকৰ দাম? এইটো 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 সুধিছোঁ, এইটো এইটো 1800, ইমান দাম বহুত আছে ইয়াতে। ৰাতি গংগা পবিত্ৰ পানী, এতিয়া অলপ পানী লৈ লওঁ।
একদম বিভিন্ন জায়গা পাওয়া পায় আর যদি আমার ভিডিও চাই তাহলে আপনি কই দিব দাদা আকমান কই কই দিব অর্ডার ঠিক আছে তো গাইস এখানটা পিজাটো খুব ভাল লাগিলে খাই আর আহিব কেয়া উসরটা এটা বড় দেই দুই দিন আছে ন আপনা আর দুই দিন থাকে আর দুই দিন আছে তো আপনাকে খাবলে আহিব লগন ফিনিশিং কই দক এটা দাদা 15 টাকা কেন পান বড়িয়া মিঠা পান ন সব এ হেইডু দি দক গোটা সফাই দি দক সব দি আছে তো একদম ধুনিয়াকে বনাই দইছে দাদাই পান তো তুমি খাই দিয়া এটা তুমি মুখন মাই দিয়া কুমাই দিয়া মাই দা এই সালা ফায়ার পানো আছে নি ফায়ার পান মুখ খাবলে ভয় লাগে সেই তো আছে না ফিনিশিং পানেরে এই বাই বাই ভাল লাগিলে লগ পাম আকৌ এই নাম্বাৰ নাম্বাৰ এফালে যাওঁ অলপ কষ্ট হ'ব আৰু ফুটেজটো ভাল আহিব ধীৰ ধীৰ ভিডিওটো এণ্ড কৰিম বাইপাছত প্ৰায় 15 মাহৰ আগত আমি কলকাতা গৈছিলোঁ তেতিয়া লাষ্ট ভিডিঅ' বনোৱা কিবা বিশেষ কাৰণত মই ভিডিঅ' বনাব পৰা নাছিলোঁ আৰু যোৱা সপ্তাহত ফেচবুকত এটা মই পোল দিছিলোঁ য'ত 80% মানুহে কৈছিল যে তুমি ইউটিউবত আকৌ ঘূৰি আহা তো আপোনালোকৰ মানে কাৰণে আকৌ ঘূৰি আহিছোঁ তাতে আপোনালোকে মৰম দিয়ে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ট্ৰেভেল এণ্ড ফুড টিভ ইণ্ডিয়া এনেকেই ভিডিঅ' দিবলৈ চেষ্টা কৰিম আগলৈও আৰু মই ভাবিছোঁ যে মাত্ৰ 2-3-4 যিমান পাৰোঁ মই এনেকৈ চেষ্টা কৰিম আৰু যদি ভিডিঅ'টো ভাল পাইছে আৰু কিবা এটা মানে আজিৰ দিনটো যি হোলী আছে হোলীৰ দিনটোত মই আজি কিবা এটা দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ বহুদিন ভ্লগ কৰা নাই কিবা ভুল ভ্ৰান্তি থাকিব পাৰে আপোনালোকে ক্ষমা কৰি দিব আৰু মানে এটা চেষ্টা এটা কৰিছোঁ খালি আৰু যদি কিবা ভুল হৈছে আপোনালোকে ক্ষমা কৰি দিব আৰু লাহে লাহে বস্তুবিলাক মই ঠিক কৰি যাম আৰু এইখিনিতে ইমানখিনি কৈ আজি ব্লগটো শেষ কৰিছোঁ আপোনালোকে চোৱাৰ বাবে শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু এটাই কথা ক'ব বিচাৰিম প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল ট্ৰেভেল এণ্ড ফুড টিভ ইণ্ডিয়া আৰু চেনেলটো আপোনালোকে গ্ৰ' হোৱাত অলপ সহায় কৰক আৰু মাত্ৰ 150 ছাবস্ক্ৰাইব ছাবস্ক্ৰাইবাৰ হ'লে মোৰ 1000 হৈ যাব তো এইটো এটা শুভক্ষণ আপোনালোকে সোনকালে আনি দিয়ক তাৰে কামনা কৰিছোঁ আৰু মই অতি সোনকালে আৰু এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকে এইটো ভিডিঅ' যদি চাই ভাল পাইছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক